হাই হেল্ল' নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসমীয়া টেকন'লজৰ অন্য এটা খণ্ডলৈ। মই দিব্যজ্যোতিয়ে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ গৈ আছোঁ ইউটিউবৰ এটা সৰু আপডেট বুলি ক'ব পাৰি। ইউটিউব যেনেকৈ আপোনালোকে চলাই আছে ঠিক তেনেকৈ ইউটিউবৰ আৰু এটা আপডেট আহিছে, সেইটো হৈছে ইউটিউব শ্বৰ্টছ। মই ইয়াৰ আগৰ ভিডিঅ'টোত আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ, সেই ভিডিঅ'টোত ইউটিউব শ্বৰ্টছৰ কথা কৈছিলোঁৱেই। তথাপিও আকৌ এটা আপডেট আহিছে। যোৱাকালি ইউটিউব ইণ্ডিয়াই টুইট কৰি জনাইছে যে অতি খুব সোনকালে টিকটকৰ দৰে ইউটিউবতো এটা ইউটিউব শ্বৰ্টছ নিচিনা এপ্লিকেশ্যন বুলি নহয়, এটা ছাইট লঞ্চ কৰিব, যিটো ইউটিউবতে সম্ভৱ হ'ব। তাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ইউজ কৰিব নালাগে, তাৰ কাৰণে কোনো ডাউনলোড কৰিব নালাগে। আপোনালোকে ইউটিউবটো আপডেট কৰিলে হ'ল। জাষ্ট বস্তুটো লঞ্চ কৰিলে, বিটা ভাৰ্জনত লঞ্চ কৰিছে। আপোনালোকে যদি বিটা ভাৰ্জনটো পাইছে তেন্তে আপোনালোকে সোনকালে আপডেট কৰক, তাত আপোনালোকে পাই যাব। ঠিক আছে, তাৰ বিষয়ে আজি অলপ আলোচনা কৰিবলৈ গৈ আছোঁ। ভিডিঅ'টো বৰ বিশেষ ডাঙৰ নকৰোঁ, ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' ওৱান্স এগেইন বন্ধু বান্ধৱীসকল, আহিলোঁ আপোনালোকক মোবাইল স্ক্ৰীণলৈ আহিছোঁ এতিয়া বৰ্তমান। আপোনালোকক যিটো কৈছিলোঁ মই ইউটিউব শ্বৰ্টছৰ কথাটো, ঠিক আছে, সেইটোৰ বিষয়ত অকণমান আলোচনা কৰিবলৈ গৈ আছোঁ। ইউটিউব শ্বৰ্টছ বহুতে এটা ভাল খবৰ আমাৰ ইউটিউব জগতখনৰ কাৰণে, যিহেতু এইটো কাৰণে ভাল খবৰ কৈছোঁ, মানে আপোনালোকে বুজি পাইছে কিহৰ কাৰণে ভাল খবৰ কৈছোঁ মই। ইণ্ডিয়াৰ পৰা আমাক ভাৰত চৰকাৰে টিকটকটো প্ৰথম অৱস্থাত বেন কৰিছিলে, ঠিক আছে। ইণ্ডিয়াৰ পৰা বেন হোৱাৰ পাছতে এতিয়া শ্বৰ্ট ভিডিঅ' প্লেটফৰ্ম বুলি ক'বলৈ গ'লে আমাৰ বহুত বস্তুৱে ওলাইছে, কিন্তু সেইবিলাক বস্তুৰ পৰা আপোনালোকে মনিটাইজেশ্যন কৰি পিনি আপোনালোকে নিজে ইনকাম এটা কৰিব নোৱাৰে। যিহেতু তেনেকুৱা ব্যৱস্থা এটাই আছে, সেইটো হৈছে ইউটিউব। ইউটিউব বস্তুটোৱে এনেকুৱা বস্তু যিটো আপোনালোকে ভাল ভিডিঅ' বনাওক, ভাল কণ্টেণ্টৰ ওপৰত ভিডিঅ' বনাওক, তেনেকুৱা ভিডিঅ' বনাই পিনি আপোনালোকে চেনেল মনিটাইজ কৰিব পাৰিব। মনিটাইজ কৰাৰ পিছত আপোনালোকে গুগল এডচেন্সৰ থ্ৰুদি ইনকাম কৰিব পাৰিব। ঠিক আছে বন্ধু বান্ধৱীসকল, সেইটোৱে আজি এটা ভাল খবৰ। মানে যোৱাকালিয়ে ওলালে নিউজটো, ইউটিউব ইণ্ডিয়াই টুইট কৰি পিনি জনাইছিলে। আপোনালোকক মই দেখাই দিছোঁ টুইটটো। ইউটিউব ইণ্ডিয়াই যিটো টুইট কৰিছিলে এইটো চাওক, মোৰ টুইটাৰত আহিছে এইটো ইউটিউব ইণ্ডিয়া। ইউটিউব ইণ্ডিয়া যদি খোলে আপোনালোকে টুইটাৰত ছাইটটো, চৰি অকণমান ছাইট ডাউন নিচিনাই লাগিছে মোৰ। ইউটিউব ইণ্ডিয়া যদি টুইটটো খোলে, তাত টুইট কৰিলে আপোনালোকে নিশ্চয় দেখা পাব টুইটত এনেকৈ কৈছে যে শ্বৰ্ট ভিডিঅ' বুলি এটা মানে ইউটিউব শ্বৰ্টছ লঞ্চ কৰিছে, ঠিক আছে। এইটো চাওক আপোনালোকে লিখা আছে ইয়াত, ইউটিউব ইণ্ডিয়া, ইউটিউব শ্বৰ্টছ বিটা ইজ হিয়াৰ, এ নিউ ৱে টু ৱাটছ এণ্ড ক্ৰিয়েট শ্বৰ্ট। মানে আপোনালোকে টিকটকত যিদৰে 15 ছেকেণ্ড 30 ছেকেণ্ডৰ ভিডিঅ' বা মানে 1 মিনিট 1 মিনিটৰ তলত যিমানখিনি ভিডিঅ' বনাই পিনি আপোনালোকে আপলোড কৰিছিলে, যেনেকৈ যি কৰিছিলে এইটো দেখুৱাই আছে কেনেকৈ কি কৰিব লাগিব, তেনেকৈ আপলোড কৰিছিলে। ঠিক তেনেকৈ আপোনালোকে ইউটিউবতো তেনেকুৱা 1 মিনিটৰ তলত সৰু ভিডিঅ' বনাই আপলোড কৰিব পাৰিব আৰু আপোনালোকৰ নিজৰ চেনেল মনিটাইজেশ্যন কৰিব পাৰিব। ঠিক আছে, এইটো এটা ভাল খবৰ পাইছে। সেইটো প্ৰথমবাৰৰ বাবে ইউটিউবে মানে আমেৰিকান কোম্পানী এটাই আমাৰ ইণ্ডিয়াত এটা বস্তু প্ৰথমবাৰৰ কাৰণে লঞ্চ কৰিছে, তাকো বিটা ভাৰ্জনত টেষ্টিঙৰ কাৰণে। কিমান সুবিধা হ'ব, সুবিধাজনক হ'ব, কিমান ছাকচেছ হ'ব সেইটো দেখুৱাবৰ কাৰণে এইবিলাক দেখুৱাইছে, দেখিছে। এইটোৱে জনাব বিচাৰিছোঁ। কিন্তু মেক্সিমাম সময়ত বস্তুটো কিহৰ কাৰণে কৰি আছে, মানে টিকটকৰ নিচিনাকৈ বস্তুটো আমাৰ ইয়াত আনিব বিচাৰিছে। এটা চাইনিজ কোম্পানী সোমাই পিনি ইণ্ডিয়াত আপোনাৰ এনেকুৱা কাম কৰিব পাৰে যদি আমাৰ ইউটিউবে কিয় তেনেকুৱা কাম কৰিব নাই। চ' ইউটিউবে বহুত দিনৰ পৰা লাগি আছে, বহুত দিনৰ পৰা টুইটো কৰিছে, বহুত দিনৰ পৰা কিবা কিবি কথা ওলাই আছিলে ইউটিউব শ্বৰ্টছৰ ওপৰত। ফাইনেলি আজি সেই দিনটো আহি উপস্থিত হ'লহি, যি ইউটিউব শ্বৰ্টছ লঞ্চ হ'ব বুলি এটা টুইট কৰিছে। ফাইনেল ফিক্স এণ্ড ফাইনেল নটিচ দিছে ইউটিউব ইণ্ডিয়াই। এইটো এটা বহুতেই ভাল খবৰ। আৰু নতুন ইউটিউবাৰবিলাকৰ কাৰণে এটা ভাল খবৰ, বা পুৰণাবিলাকৰ কাৰণেতো ভাল খবৰেই। পুৰণাবিলাকতো অলৰেডি গ্ৰ' কৰিয়ে আছে। নতুনবিলাকৰ কাৰণে এটাই ভাল খবৰ যে তেওঁলোকে আহক ইউটিউব প্লেটফৰ্মত। তেওঁলোকে এইবিলাক অদৰকাৰী ৱেবছাইটবিলাক বা ছাইটবিলাক, যেনেকৈ এপবিলাক যেনেকৈ হওক, ধৰক মই বেয়া নাপাব, আপোনালোকক নিজৰ অপিনিয়ন হয় এইটো কথা। মই জাষ্ট কথা এটা কৈছোঁ, আপোনালোকে যেনেকৈ চেংক ভিডিঅ' ইউজ কৰি আছে বা বেলেগ ধৰণৰ তেনেকুৱা কিবা কিবি মানে এপ ইউজ কৰি আছে, যিটো আপোনালোকৰ এণ্টাৰটেইনমেণ্টৰ কাৰণে ইউজ কৰিছে। আপোনালোকে সেই এণ্টাৰটেইনমেণ্টটো এটা প্লেটফৰ্ম হিচাপে লৈ কিয় নলয়? ইউটিউব এটা প্লেটফৰ্ম হয়।
আপোনালোকে গ্ৰ' কৰিবৰ কাৰণে এটা প্লেটফৰ্ম হয়। চ' আপোনালোকে এইটো প্লেটফৰ্ম হিচাপে লওক, প্লেটফৰ্ম হিচাপে লৈ পিনি তাৰ পৰা কিবা এটা ইনকাম কৰিব পাৰিম। এদিন দুদিনত হয় আপোনালোকে ইনকাম নহ'ব। আপোনালোকে চেং ভিডিঅ' হওক বা টিকটক হওক, কিছুমান এনেকুৱা ব্যক্তি আছে ন টিকটক চলোৱা আছিলে বা চেক ভিডিঅ' কৰি থকা বা বেলেগ কিবা ধৰণৰ আছে তেনেকুৱা, সেইবিলাকত কৰি থকা এনেকুৱা মানুহ আছে যি সহজে গ্ৰ' হোৱা নাই, এবছৰ সময় লাগিছে গ্ৰ' হ'বলৈ, ফেন ফল'য়িংটো গোটাবৰ কাৰণে এবছৰ সময়। ঠিক তেনেকৈ আপোনালোকে ইউটিউবটো তেনেকৈ লওক, এবছৰ সময় দিয়ক তাক। এবছৰ সময় দিলে আপোনালোকে যদি ভাল ভিডিঅ' বনাই হাৰ্ডলি ছমাহত আপোনালোকৰ কমপ্লিট হৈ যাব যিকোনো ক্ৰাইটেৰিয়া ইউটিউবে দিছে, হয় নে নহয়? চ' সেইটো কাৰণে কৈছোঁ আপোনালোকে তেনেকৈ চলক, আপোনালোকে ভাল পাব। আজি ভিডিঅ'টো বৰ বিশেষ ক'বলগীয়া মোৰ একো নাছিলে। চ' ইমানখিনিয়ে কথা ক'লোঁ। বস্তুটো আপোনালোকে ইউজ কৰক, ভাল এটা প্লেটফৰ্ম দিছে ইউটিউবে, সেইটো উপয়োগ কৰক। আপোনালোকে চাওক কিমান দূৰ সুবিধাজনক হয়, কি হয়, আপোনালোকে পাৰে নোৱাৰে সেইটো মই নাজানো। কিন্তু যদি মোলৈ আহি যায় সেইটো ন'টিফিকেশ্যন, মই আপডেট দিলোঁ অলৰেডি, মোৰ এতিয়ালৈকে এই প্লাছ চিম্বলটোত অহা নাই, মোৰ ৰেকৰ্ড এণ্ড গ' লাইভ আহি আছে। ৰেকৰ্ড এণ্ড গ' লাইভ আহি আছে। চ' আপোনালোকে এইটো নিজে চাই ল'ব এবাৰ, চাই পিনি জনাব কি আহে কি নাই আহা। ঠিক আছে, আপোনালোকে চাই পিনি জনাব কিমান দূৰলৈকে আপোনালোকে এক্টিভ হৈছে বা সফল হৈছে। তো মই আহিলে কিন্তু মই নিশ্চয় কৰিম, মই সেইটো কাম নিশ্চয় কৰিম, মই ভাল পাম। ঠিকে আছে দিয়ক, আপোনালোকে এনজয় কৰিব, আহিলে ভাল লাগিব। সকলোৱে একেলগে পাম বুলি, আকৌ টিকটকৰ নিচিনাকৈ এটা নতুন প্লেটফৰ্ম পাইছোঁ, আশা কৰিছোঁ সকলো গ্ৰ' কৰিব বুলি। ঠিক আছে দিয়ক, ধন্যবাদ। আজিলৈ ভিডিঅ'টো ইমানেই, বৰ বিশেষ একো নাই। ইয়াতে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ মই। আৰু নতুন খণ্ড আহিব মোৰ, নতুন কিবাকিবি এপ লৈ পিনি, এপৰ ৰিভিউ লৈ পিনি আপোনালোকক আহিম, ইউটিউবৰ কিছুমান কথাক লৈ পিনি আহিম। ঠিক আছে দিয়ক, ইমানতে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ। শেষত আৰু এটা কথা কওঁ, আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই পিনি ভাল পাইছে তেন্তে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কাষতে থকা ৰঙা কালাৰ ছাবস্ক্ৰাইব বটন, সেই ছাবস্ক্ৰাইব বটনটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে, মানে মই আপলোড দিয়াৰ লগে লগেই আপোনালোকে যদি পাব বিচাৰে, তেন্তে এই ছাবস্ক্ৰাইবৰ কাষত থকা এটা বেল আইকন আছে, মিনছ টিলিঙা এটা আছে, সেই টিলিঙাটো আপোনালোকে প্ৰেছ কৰি অল ন'টিফিকেশ্যন কৰি দিব। তেতিয়া মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ অতি সোনকালে আপোনালোকৰ ওচৰত মোৰ ভিডিঅ' ন'টিফিকেশ্যনটো পাই যাব।